প্রিয় বন্ধু বান্ধবী সকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালো। ইয়া কিছু শাক হয়, কি শাক, কেনেধৰণে বনায়, ইয়া গুণাগুণনো কি আছে সকলোখিনি বিৱৰি কম। আহক ভিডিওটো মাজলৈ যাওঁ। আশা ৰাখিছোঁ প্ৰথমৰ পৰা শেষলৈকে চাব আৰু ঘান্তিটো দবাই ৰাখিব, তেতিয়াহে মই ভিডিঅ'বিলাক দিলে আপোনালোকে ঘপককৈ পাব। আহক এতিয়া বন্ধু বান্ধৱীসকল, এই মানুহজনক কিয় দেখাই আছোঁ জানেনে? আপোনালোকে নিশ্চয় বুজি পাব। আহক আপোনালোকে সম্পূৰ্ণ চাওক, বুজি পাব। এই মানুহজনে ৰদে ৰদে ঘূৰি ঘূৰি শাক বিক্ৰী কৰি আছিলে। হঠাতে আহি মোৰ দোকানত সোমালেহি, তেখেতক দেখি মনটো বৰ বেয়া লাগিলে জানেনে। সেয়েহে গোটেই শাকখিনি মই কিনি ৰাখি থ'লোঁ। এয়া চাওক, অকণমান দেখাই দিছোঁ, দোকানতে আছোঁ। এয়া 10 টকা মুঠিকৈ বিকি আছিলে। সকলোখিনি শাক মই কিনি থ'লোঁ, তেওঁ প্ৰাপ্যটো তেওঁ দি দিলোঁ। আৰু ৰদে ৰদে ঘূৰি ফুৰাৰ বাবে মোৰ বৰ বেয়া লাগিলে। অকণমান কিবা এটা খাবলৈ দি তেখেতক সম্পূৰ্ণ প্ৰাপ্যখিনি দি পঠাই দিলোঁ। যিহেতু বয়সীয়াল মানুহ ৰদে ৰদে ঘূৰি বিকি থকাতকৈ গোটেই শাকখিনি যেতিয়া মই লৈ ল'লোঁ, আৰু শাকখিনি যথেষ্ট ভাল, মানে আপোনাৰ গোবৰ জাবৰ দি হোৱা, কোনো ৰাসায়নিক শাক ব্যৱহাৰ কৰা নহয়। বৰ্তমান মই এতিয়া নৌবক চফা কৰিবলৈ দিছোঁ, মানে যথেষ্ট সুন্দৰ শাক, শাকখিনি খাবলৈ যথেষ্ট ভাল হ'ব। খুতৰা শাক নিশ্চয় কিছু লোকে চিনি পাইছে। খুতৰা শাক কেনেধৰণে মিহি মিহিকৈ কাটিছোঁ তাকো দেখুৱাই দিছোঁ আপোনালোকক। চাওক, নৌবৰে কাটিছে, অৱশ্যে মই কেমেৰা ধৰিছোঁ, চাওকচোন। খুতৰা শাক গাঁও অঞ্চলৰ মানুহে সুন্দৰকৈ চিনি পায়, টাউন অঞ্চলৰ মানুহো চিনি পায় বাৰু, কোনো লোকে চিনি নাপাবও পাৰে। সেয়েহে কৈ দিছোঁ, খুতৰা শাক, এই শাকখিনি হাই প্ৰেছাৰ থকা মানুহে বেছিকৈ খাব নালাগে কিন্তু দেই। এতিয়া মই আপোনালোকক দেখুৱাম শাকখিনি বনোৱা পদ্ধতিটো। আশা ৰাখিছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব, নিশ্চয় আপোনালোকে শাকখিনি বনোৱা পদ্ধতিটো ভাল পাব। প্ৰথমতে মই পিঁয়াজখিনি অকণমান ভাজি লৈছোঁ, লগত অকণমান নহৰু দিছোঁ, যিহেতু এই শাকখিনি হাই প্ৰেছাৰ আৰু গেছ, যিসকলৰ গেছ হয় তেওঁলোকে বেছি পৰিমাণে খালে কিন্তু দিগদাৰ আছে। সেয়েহে নহৰু ব্যৱহাৰ কৰিছোঁ, আদা নহৰু দিবই লাগিব। এতিয়া মই ভজা পদ্ধতিটো অকণমান আপোনালোকক দেখুৱাই দিছোঁ, ইয়াত কি কি যোগ কৰিম গোটেইখিনি আপোনালোকে চাই যাওক। শাকখিনি ময়ে ভাজি আছোঁ, নৌবৌ হতুৱাই চাফা কৰিলোঁ, এতিয়া ময়ে ভাজি আছোঁ, আপোনালোকে চাই যাওক ইয়াত কিবা কিবি যোগ কৰিম, কি কি যোগ কৰিম আপোনালোকে চাওক, নিশ্চয় বুজি পাব আৰু কমেণ্ট কৰিব প্লিজ। বয়সীয়াল মানুহজনে ৰদে ৰদে শাক বিক্ৰী কৰি আছিলে, দেখি বৰ বেয়া লাগিলে, সেয়েহে গোটেই শাকখিনি কিনি থ'লোঁ। তাৰে দুমুঠিহে এতিয়া মই ভাজিবলৈ লৈছোঁ। এতিয়া অকণমান দেৰি ঢাকি দিলোঁ, ঢকাৰ পাছত এতিয়া দিলোঁ মই অকণমান জলকীয়া আৰু আদা পিচি পেলাই দিলোঁ। নহৰু পিঁয়াজখিনি প্ৰথমতে ভাজি শাকখিনি ভাজি ল'লোঁ, তাৰপৰা আপোনাৰ দি দিলোঁ আদা আৰু জলকীয়া অকণ পিচি দিছোঁ। অকণমান টেষ্টি হ'ব, মানে খাবলৈ সোৱাদ লগা হ'ব। এতিয়া চাওক কেনেধৰণে ভাজি আছোঁ, আৰু কিবাকিবি যোগ কৰিম, কেনেকৈ কি যোগ কৰিম আপোনালোকে চাওক, আৰু মোৰ কথাবিলাক বা মোৰ ভিডিঅ'বিলাক আপোনালোকক কেনেকুৱা লাগিছে আশা ৰাখিছোঁ কমেণ্টত জনাব। অকণমান খৰখেদা কৰি দিছোঁ, বেয়া নাপাব, যিহেতু দীঘলীয়া হ'লে সকলোৱে ভাল নাপায়, সেয়েহে অকণমান শ্বৰ্ট কৰিছোঁ। প্ৰায় সিজিছে, এতিয়া মই বিলাহী যোগ কৰিলোঁ। শাকখিনি সিজাৰ পাছতহে বিলাহী যোগ কৰিব লাগে, যিহেতু এইখিনি আপোনাৰ মই ঘৰতে কৰা বিলাহী টেঙা যথেষ্ট, সেয়েহে শাকখিনি সিজাৰ পাছত বিলাহীখিনি যোগ কৰিছোঁ আৰু অকণমান এনেধৰণে ভাজিম। তাৰপাছত আৰু এটা বস্তু যোগ কৰিম, আপোনালোকে চাই থাকক আৰু কমেণ্ট কৰিব। আৰু আশা ৰাখিছোঁ নতুনকৈ যদি কোনোবাই চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা ঘণ্টিটো দবাই ৰাখিব যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকে ঘপককৈ পায় আৰু আগবাঢ়ি যোৱাত সহায় কৰিব বুলি বহুত আশাৰে বাট চাই ৰ'লোঁ। চাওক, বিলাহীখিনিও যথেষ্ট গলি গৈছে আৰু দেখিবলৈও ধুনীয়া হৈছে। এতিয়া নিমখ আৰু হালধি দিম। মই আগতীয়াকৈ নিমখ হালধি এইটো কাৰণে দিয়া নাই, শাকখিনি অকণমান ভাজি যদি নলয় আপুনি আন্দাজটো নাপায়, মানে ধৰিব নোৱাৰিব যে কিমান কেনেকৈ দিব লাগিব। সেয়েহে অলপ ভাজি লোৱা পাছত যদি আপুনি দিয়ে সুন্দৰকৈ মিলি যাব আৰু খাবলৈও সুন্দৰ হ'ব। চাওক, এতিয়া মই নিমখ আৰু হালধি সোৱাদ অনুযায়ী দিছোঁ। নিমখ আৰু হালধি সদায় সোৱাদ অনুযায়ীয়ে দিব লাগে। চাওক আপোনালোকে, এতিয়া মই যোগ কৰি দিলোঁ গৰম পানী। কি কি দিলোঁ, সাধাৰণভাৱে বনালোঁ, শাকখিনি খৰচো বেছি নহয়, মই অলপ বেছিকৈ লৈছোঁ কাৰণ আমাৰ যথেষ্ট মানুহ আছে। আৰু এতিয়া মোৰ শাকখিনি হৈ গ'ল,
প্লিজ কমেন্ট কৰিব দেখিবলৈ কেনেকুৱা লাগিছে আৰু খাবলৈ কেনেকুৱা হ'ব মই কৈছো আপোনালোকক বহুত টেস্টি হ'ব এনে ধৰণে বনালে শেষত মই সিম্পল ভাতৰ কাহিখন দেখুৱাই দিলোঁ বিলাহী টক খুতৰা হাত বিলাহী একেলগে বনোৱা আৰু আপোনাৰ নেমু টেঙা এইখন হৈছে ৰঙলাও গুটি চাটনি ৰঙলাও গুটি চাটনি ৰঙলাও গুটি চাটনি কৰি খাই চাবচোন সঁচাকৈয়ে বৰ সুন্দৰ হয় আৰু ইমানতে মই মোৰ ভিডিঅ'টো সামৰিছোঁ সম্পূৰ্ণ আপোনালোকক কথাখিনি বিৱৰি ক'লোঁ আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই বাই